নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আপোনালোকক মোৰ চেনেল এণ্টিক মুনাৱৰলৈ স্বাগতম জনালো। আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু মোৰো ভাল। বন্ধুসকল, আজি মই কোনো হস্পিটেলৰ টপিক বা কোনো ফেচ ক্ৰীম বা এডুকেশ্যনৰ ওপৰত ভিডিঅ' লৈ অনা নাই। আজি মই আনিছো মা কামাখ্যা ধামৰ ওপৰত। যিহেতু আপোনালোকে সকলোৱে গম পাই মা কামাখ্যা ধামত অম্বুবাচী মেলা যি আছিলে চলি আছিলে আৰু এতিয়া শেষ হৈছে, যদিও আমি সেই অম্বুবাচী মেলাৰ লগতে সকলোখিনি কথা আমি পাতিম এই ভিডিঅ'টোৰ যোগেদি। চ' আহকচোন, আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণ চালে সকলোখিনি কথা গম পাব। বন্ধুসকল, আপোনালোকক আজি মই কবলৈ গৈ আছো মা কামাখ্যা ধামৰ বিষয়ে। সো পোনপ্ৰথমে জয় মা কামাখ্যা। বন্ধুসকল, অম্বুবাচী মেলা, অম্বুবাচী মেলা সকলোৱে গম পায় যে প্ৰতি বছৰে জুনৰ 22 জুনৰ পৰা আৰম্ভ হৈ 26 জুনৰ দিনা অম্বুবাচী মেলাৰ নিবৃত্তি হয়। টাইমবোৰ সলনি হৈ থাকে, কিন্তু যি মেলাৰ দিন আছে সেয়া 22 জুনৰ পৰা আৰম্ভ হৈ পেলাই 26 জুনত শেষ হয়। তথাপিও কেতিয়াবা টাইমিঙৰ মানে ৰাতি বা সেনেকুৱা ৰাতিপুৱা লাগে, সেই হয়তো সময়সীমাৰ মানে কিছুমান সলনি হৈ থাকে। চ' আজি আমি কম অম্বুবাচী মেলা। অম্বুবাচী মেলা কামাখ্যা মন্দিৰত কিয় পতা হয়? কামাখ্যা মন্দিৰ আছে গুৱাহাটীত অৱস্থিত নীলাচল পাহাৰত। কামাখ্যা মন্দিৰ অৱস্থিত, আপোনালোক সকলোৱে যদি মন্দিৰলৈ মানে গুৱাহাটীলৈ আহিছে নিশ্চয় কামাখ্যা মন্দিৰলৈ নিশ্চয় গৈছে, আৰু বাহিৰৰ পৰাও বহুতো লোক ইয়ালৈ আহে, প্ৰতিদিনে ভক্তৰ ভিৰ থাকে। কিন্তু এই অম্বুবাচী মেলাৰ সময়ত ভক্তৰ মানে এটা জনশ্ৰুত বুলি কয় যিটো, সেইটো হয় মানে লাখ লাখ ভক্তগণ ইয়ালৈ আহে মা কামাখ্যাৰ আশীষ লবলৈ, লগতে মা কামাখ্যাৰ যি মহাপ্ৰসাদ সেই মহাপ্ৰসাদ লবলৈ। আচলতে সেই মহাপ্ৰসাদ কি তাৰে বিষয়ে আমি জানিম। পোনপ্ৰথমতে আপোনালোকে কবলৈ ওলাইছো যে মা কামাখ্যাৰ তাতে যি অম্বুবাচী মেলা হয়, সেই অম্বুবাচী মেলাৰ পিছত পৌৰাণিক কথা কি, ইয়াৰ আগতে মই ভিডিঅ' বনাইছিলো, হয়তো আপোনালোকে তাতে চাইছে। একচুৱেলি মা কামাখ্যাৰ যি ইয়াতে অম্বুবাচী মেলা হয়, সেই অম্বুবাচী মেলা কিয় হয়, আচলতে পৌৰাণিক কথা অনুযায়ী চবতকে মানে প্ৰচলিত কথাটো হৈছে যে মা সতীয়ে যেতিয়া নিজৰ দেউতাকৰ বিৰুদ্ধে গৈ পেলাই শিৱজীৰ লগত, ভগৱান শিৱজীৰ লগত যেতিয়া বিবাহ পাশত আবদ্ধ হৈছিলে, তাৰ পিছত বিয়াৰ মানে কিছুদিন পিছত যেতিয়া পিতৃগৃহত এক যজ্ঞ অনুষ্ঠান মানে আৰম্ভ মানে হয়, সেই যজ্ঞ অনুষ্ঠানত বহুতো দেৱ দেৱগণ সকলোকে যেতিয়া তেওঁৰ পিতৃয়ে মাতে, কিন্তু তেওঁৰ নিজৰ স্বামীক আৰু তেওঁক যেতিয়া তেওঁৰ পিতৃগৃহলৈ কোনো নিমন্ত্ৰণ নিদিয়ে, তেতিয়া তেওঁ খুবেই দুখিত হয় আৰু তাৰপিছত তেওঁ নিজৰ পিতৃগৃহলৈ গৈ পেলাই সেই যজ্ঞত উপস্থিত হয়। কিন্তু তেওঁৰ পিতৃ দক্ষই তেওঁক বহুত অপমান কৰে, লগতে তেওঁৰ স্বামীক বহুতো মানে এই দেৱ দেৱতাগণৰ ওচৰত তেওঁক বহুত অপমান কৰে, আৰু সেই অপমান তেওঁ সহ্য কৰিব নোৱাৰি তেওঁ যি যজ্ঞত মানে জুই জ্বলি আছিলে সেই যজ্ঞত তেওঁক প্ৰাণাহুতি দিয়ে। আৰু সেই কথা যেতিয়া শিৱজীয়ে গম পায়, শিৱজী তালে যজ্ঞলৈ আহি সতীৰ কান্ধত, সতীৰ দেহটো নিজৰ কান্ধত উঠাই লয়, আৰু কান্ধত উঠাই তেওঁ সমগ্ৰ বিশ্ব তেওঁ ঘূৰি ফুৰে, আৰু তেওঁক তেনেকুৱা দেখি ভগৱান বিষ্ণুৱে নিজৰ সুদৰ্শন চক্ৰৰে তেওঁ যে সেই মুখপাশত আবদ্ধ হৈ আছিলে, সেই আবদ্ধৰ পৰা তেওঁক যেন মুখপাশৰ পৰা যেন তেওঁক আঁতৰ কৰিব পাৰে, তেওঁ নিজৰ সুদৰ্শন চক্ৰৰে, ইয়াত যিহেতু মাৰ য়োনি গৰ্ভ ইয়াতে পৰিছিলে আৰু সেইকাৰণে প্ৰতি বছৰে মা ইয়াতে ৰজত চলা হয় বুলি কোৱা হয়। যেনেকৈ আমাৰ মহিলাসকলে মাহত মাহেকীয়া হয়, তেনেকে মাৰ বছৰত ৰজত চলা হয় বুলি কয়। আৰু তাৰপিছত এই ৰজত চলাৰ কেইদিন, যিকেইদিন ৰজত চলা বুলি 3 দিন মন্দিৰ বন্ধ থাকে, সকলো ভক্তগণৰ কাৰণে আমি ঘৰতো চাকি বন্তি নজ্বলাও, যিহেতু সকলোৱে মানে যিহেতু ঘৰত চাকি বন্তি জ্বলোৱা নহয় বা গছবোৰ গছ ৰোৱা নহয়, খেতি কৰা নহয়, এনেকুৱা বহুতো নিয়ম থাকে যাক আমি পালো বা মানো বা ব্ৰত কৰে যিহেতু ফল মূল খায়, এই বহুতো মানে নিয়ম থাকে আৰু সেইখিনি যিহেতু আমি কৰো বা বহুতো দূৰ দূৰৰ পৰা যি ভক্তগণ আহে ইয়াতে মা কামাখ্যাৰ আশীৰ্বাদ লবলৈ এই অম্বুবাচী মেলাৰ সময়ত, তেওঁলোকেও এইখিনি কৰে। আৰু যিহেতু মন্দিৰৰ দুৱাৰ বন্ধ থাকে 3 দিন, আৰু 3 দিনৰ পিছত যেতিয়া ভক্তগণৰ কাৰণে মন্দিৰৰ দুৱাৰ খোল খায়, তেতিয়া সকলো ভক্তগণক মাৰ আশীষ লবলৈ ভিতৰলৈ সোমাব দিয়া হয় আৰু তাৰপিছত সকলো ভক্তগণকে মহাপ্ৰসাদ দিয়া হয়। আচলতে এই মহাপ্ৰসাদ কি? এই মহাপ্ৰসাদ হল মাৰ যি ৰজস্বলা হোৱা যি মানে বস্ত্ৰ, সেই ৰজস্বলা হোৱা বস্ত্ৰ, যি ৰঙা বস্ত্ৰ থাকে, যি মা কামাখ্যাৰ ভিতৰত মানে যেতিয়া
বন্ধ থাকে দরজা, সেই তার পৰা যেতিয়া মার ওর যিখন মানে বস্ত্র থাকে সেই বস্ত্রখন উলিয়াই আনি যেতিয়া সকলো ভক্তগণৰ মাজতে সকলে যেতিয়া মার আশীষ লয় তেতিয়া সকলো ভক্তগণৰ মাজতে সেই বস্ত্রর টুকুৰা সকলোকে ভগাই দিয়া হয়। আর সেইবাবে এই অম্বুবাসীর যে বস্ত্র এই সকলবিলাক মানুহৰ বাবে এই বস্ত্র বহুতে পবিত্র, আর লগতে যার ঘর এই বস্ত্র থাকে সেই সকলবিলাক মানুহর ঘর যে সুখ শান্তি বিরাজ করে, কারণ মার আশীর্বাদ থাকে। আর লগতে মার ওসর যি সকল লোকে নিজের মনের কামনা লৈ পেলায় মার ওসর যায়, মা কিবা এটা খুঁজে, মায়ে নিশ্চয় সকল মানুষের মনের কামনা পূরণ করে। সো বন্ধু সকল, আপনাদের কলো যেহেতু মহাপ্রসাদর বিষয়ে, সেই মহাপ্রসাদর বিষয়ে মোৰ একচুয়ালি ইয়ার আগত মই যেহেতু কামাখ্যা মন্দিরের বিষয়ে ভিডিও বনাইছিল, সো মোক একচুয়ালি হিন্দিতে সুদিছিল যে ইয়ে যে মহাপ্রসাদ হো রক্ত বস্ত্র হতা হে, যাক আমি রক্ত বস্ত্র বলি বা অঙ্গ বস্ত্র বলি কো, সেই বস্ত্র আমি কেনেকে পাম। সো মই আপনালোকক অসমিয়াত আর হিন্দি দুটাতে কম যে ফার্স্টতে কম যে আপনালোকে যদি সেই বস্ত্র পাবলে বিচাৰে, কারণ একচুয়ালি মোক এজনে খুদিছিলে আপনি বা কামাখ্যাত থাকে নেকি, একচুয়ালি মই কামাখ্যাত নাথাকো, মই কামাখ্যা মন্দিরত গৈ থাকো, হয় কামাখ্যাত নাথাকো, মোৰ দুজন মানে ভাল বন্ধু কামাখ্যাত থাকে আৰু তেওঁলোকেও ভিডিও বনায়, আপনালোকে মোৰ চ্যানেলত দেখিব পাৰিব এতিয়া যে বিট্টু ফাইভস যোনে মা কামাখ্যার উপর ভিডিও বনায়, আর মানে আপনার যে মহাপ্রসাদর কথা আপনার মোক খুঁজেছে সেই মহাপ্রসাদর বিষয়ে যদি কন্টেক্ট করে বা যদি মানে ফ্রি অফ কস্ট হয় জাস্ট আপনার মন্দিরলে আহি পেলাই কন্টেক্ট করব। কন্টেক্ট করার কারণে ফোন নাম্বারটো ইয়াতে ইউটিউবত মানে দিব নোৱাৰিম, কিন্তু আপনার আরো এজন আছে চেলো দরবার বলে বিতেক শর্মা, মানে তেখেতরে দুটা চ্যানেল আছে চেলো দরবারর বিতেক শর্মা, তেওঁৰো মই ভিডিও আপোনালোকক শেষলে দি দিম। একচুয়ালি আপোনালোকক মই সাইডত ফটোকিটা দি দিছো যে কোন কোন হয়, আপোনালোকে যদি তেওঁলোকক কন্টেক্ট করে তেতিয়াহলে আপোনালোকে সেই মহাপ্রসাদৰ বিষয়ে তেওঁলোকৰ পৰা জানিব পাৰিব বা তেওঁলোকৰ পৰা লব পাৰিব। সো আপোনালোকে তেওঁলোকৰ ভিডিও চাব, ভিডিও চাই পেলাই তেওঁলোকে মা কামাখ্যাৰ ওপৰে ভিডিও বনায়, তেওঁলোকৰ ভিডিও চাব, ভিডিও চালে আপোনালোকে তেওঁলোকক মেছেজ কৰিব আৰু কেতিয়া মন্দিৰলৈ আহিব তেওঁলোকক মেছেজ কৰি পেলাই লগ কৰিলে হল, লগ কৰিলে আপোনালোকে সেই যে অংগ বস্ত্র আছে সেই অংগ বস্ত্র লব পাৰিব। সো বিট্টু ভাইবস যেটো চ্যানেলৰ কথা কৈ আছো মই, তেওঁ একচুয়ালি মন্দিৰৰ ওপৰতে ভিডিও বনায় আৰু বেছিকেলি কামাখ্যা মন্দিৰৰ ওপৰতে বনায়, কাৰণ তেওঁ তাৰে বাসিন্দা হয়, তো তেওঁ তাতে ভিডিও বনায় আৰু তেওঁৰ মানে ভিডিঅ'ৰ যি ইনফৰমেশ্যন আছে ফুলি আপোনালোকে গোটেইখিনি ধুনীয়াকে ইনফৰমেশ্যনখিনি পাব। আৰু যিকোনো কথা যদি মন্দিৰত আহিবলৈ টাইম টেবুলৰ বিষয়ে বা টিকেটছৰ বিষয়ে বা প্ৰসাদৰ বিষয়ে যিকোনো বিষয়ত আপুনি কথা পাতিব বিচাৰিলে, কথা সুধিব বিচাৰিলে তেওঁৰ লগত, তেওঁৰ যি ভিডিঅ' আছে মই ভিডিঅ'ৰ যিটো আপোনাক দেখুৱাই দিম আৰু ভিডিঅ'ৰ যিটো লিংক আছে সেইটো মই ডেছক্ৰিপশ্যনত দি দিম, চ' আপোনালোকে তেওঁলোকৰ ভিডিঅ' চাব, চাই পেলাই তেওঁলোকক কোৱেশ্যন কৰিব পাৰিব। এণ্ড চেলো দরবাৰ বুলি আৰু এটা চেনেল আছে যোন মোৰ মানে খাস হয়, যাৰ কাৰণে মই আজি একচুয়েলি এই মানে ভিডিঅ'ত কথা কবলৈ পাৰিছো বা একচুয়েলি মই আজি ভিডিঅ'ৰ বিষয়ে ইউটিউবৰ বিষয়ে জানিছো। সো তেখেতে হল চেলো দরবাৰ, তেওঁৰ দুটা চেনেল আছে চেলো দরবাৰ আৰু বিতেক শর্মা, সো আপুনি তেওঁক কণ্টেক্ট কৰিব পাৰে, তেখেতেও মন্দিৰত কাম, তেওঁ মন্দিৰৰ বিশেষ মানে বিশেষ এটা কাম কৰে, সো আপুনি তেখেতকো লগ কৰিব পাৰে। মই দুজনৰে যি ভিডিঅ আছে মই আপোনালোকক দেখুৱাম, অকণমানে দিব পাৰিম ভিডিঅ লিংক, তেওঁলোকৰ যি মানে লিংক আছে মই আপোনালোকক ধুনীয়াকে মোৰ ডেছক্ৰিপশ্যনত দি দিম, বিকজ আপোনালোকে যোনে মহাপ্ৰসাদ এতিয়ালৈকে পোৱা নাই বা কোনোবাই যদি কামাখ্যালৈ আহিব বিচাৰিছে, সো আপোনালোকে আহি তেওঁলোকক কণ্টেক্ট কৰিব পাৰে, কণ্টেক্ট কৰি পেলাই তেওঁলোকৰ পৰা মহাপ্ৰসাদ ফ্রি অফ কস্ট আপনার দিব। বাস আপনার ধুনিয়াকে ভিডিও চাব, চাই পেলে কমেন্ট বক্সত কমেন্ট করে পেলায় কব বোলে একচুয়ালি আপনার মন্দিরলে কেতিয়া আহিব বা কি, সরি। সো মোক হিন্দিটো সুধিছিলে যেহেতু ইয়াতে বাহিৰৰ পৰা দূৰ দূৰণিৰ পৰা আহে, তো মই হিন্দিটো মই কৈ দিছো। সো সবকো মেৰে তৰফ সে নমস্তে, জয় মা কামাখ্যা, আপ লোক অগৰ মন্দিৰ আতে হো অর আপ লোক কো অগৰ মন্দিৰ কা অম্বুবাচী কা জো মহাপ্রসাদ হে ও চাহিয়ে তো আপ লোক ভি মন্দির আইয়ে, জরুর আইয়ে, অভি তো অম্বুবাচী কে কারণ থোড়া ভিড় হ্যাঁ, অম্বুবাচী মতলব খতম হো গিয়া ফির ভি থোড়া ভিড় হ্যাঁ, আর আপ লোক কো অগর মহাপ্রসাদ চাহিয়ে তো আপ লোক মেরে চ্যানেল পে দো চ্যানেল কা ভিডিও দেখেঙ্গে, উনকা ডেসক্রিপশন মে আপকো লিঙ্ক মিলেগা, আপ লোক উনসে মিলকে মন্দির আকে মতলব কহাঁ পে ক্যা করনা হ্যাঁ ক্যা নেই করনা হ্যাঁ মতলব পূজা করনা ভি হ্যাঁ তো উন লোগো সে বাত কর সকতে হ্যাঁ, সাথ মে আপকা জো আপকো অগর মহাপ্রসাদ চাহিয়ে তো উনকা ভিডিও দেখিয়ে আর উনকা ভিডিও কে ডেসক্রিপশন মে মতলব কমেন্ট বক্স মে যাকে কমেন্ট করকে বলিয়ে কি আপ লোক কো ভি মহাপ্রসাদ চাহিয়ে, আপ লোক কেসে আ সকতে ক্যোঁকি ইয়ে শায়দ পোস্ট সে নেহি হো সকতা, আপ লোক ইয়াহাঁ পে মন্দির আতে হো তো আপকো জরুর মিলেগা, আপ লোক উনসে বাত কর লিজিয়েগা, ঠিক হ্যাঁ, ক্যোঁকি ও দোনো হি মন্দির কে উপর ভিডিও বানাতে হ্যাঁ, আর বিট্টু ভাইবস
मतलब जो एक जो भाई है वो भी बहुत ही अच्छा वीडियो बनाते हैं और वो उसका जो वीडियो है वो कामाख्या मंदिर के इन्फॉर्मेशन के ऊपर ही है। बहुत सारा वीडियो है उनका चैनल पे, तो आप उनका चैनल जरूर देखिए। और उसके बाद जो मैंने बोला चलो दरबार जी, तो चलो दरबार जी का असली नाम बीतेक शर्मा जी है। तो बीतेक शर्मा जी का दो चैनल है, दो चैनल का ही मैं आपको लिंक दे दूंगी। वो भी मंदिर के वीडियो बनाते हैं और बहुत ही अच्छा इन्फॉर्मेशन देते हैं। आपको कुछ भी मतलब पूछना हो मंदिर के बारे में, माँ कामाख्या मंदिर के बारे में, टाइम टेबल कुछ भी बारे में अगर बात करना है या महाप्रसाद के बारे में बात करना है तो आप लोग उन दोनों उससे बात कर लीजिएगा, ठीक है। सो बंधु अकল এয়াই মই কব বিচাৰো যে একচুৱেলি মোক মানে ভাবিছিলে যে মই কামাখ্যাত থাকো নেকি, মানে মই মোক সুধিছিলে মানে মই মহাপ্ৰসাদ পাম নেকি। চ' বন্ধুসকল বেয়া নাপাব, মই কামাখ্যাত নাথাকো একচুৱেলি। চ' যোনে থাকে মই তেওঁলোকৰ ইনফৰমেশ্যন খিনি দিলো, তেওঁলোকৰ ভিডিঅ' চাব, ভিডিঅ' চাই তেওঁলোকৰ লগত কণ্টেক্ট কৰি পেলাই মহাপ্ৰসাদ যি অম্বুবাচী বস্ত্ৰ আছে সেয়া ল'ব পাৰিব। মা কামাখ্যাৰ আশীষ ল'বলৈ নিশ্চয় আহক, সকলোৰে মনৰ কামনা পূৰণ হওক, সবকা মন কা মতলব জো কভি কামনা হে ৱো পূৰ মতলব মাতা ৰাণী পূৰা কৰে। আপ সবকো खुश रखे माता रानी। और भी अगर कुछ भी आपको मतलब मंदिर के ऊपर वीडियो चाहिए, मेरा चैनल पे मैं देती ही हूँ वीडियो बीच बीच में, पर वो जो मैंने दोनों के बारे में बताया बित्तू वाइफ एंड चलो दरबार जी का चैनल, तो वो दो सिर्फ कामाख्या मंदिर के ऊपर और दूसरा मंदिर के ऊपर भी वीडियो डालते हैं, तो उन दोनों का वीडियो देखिए और देखने के बाद आपको कैसा लगा जरूर बताइए। और आप लोग को महाप्रसाद चाहिए तो उनसे जरूर कॉन्टेक्ट कीजिए, ठीक है। जय माँ कामाख्या, जय माँ कामाख्या, सकलोके ভালে ৰাখক, সকলোৰে সুস্থ থাকক। আহক মোৰ ভিডিঅ' মোৰ চেনেলত ভিডিঅ' দেখিব, তেওঁলোকক নিশ্চয় ফলো কৰিব, ছাবস্ক্রাইব কৰিব আৰু লগতে মানে কামাখ্যা মন্দিৰৰ যি মহাপ্ৰসাদ তেওঁলোকৰ চাব মানে খুটিব। আৰু এটা কথা ক'ব বিচাৰো যে আপোনালোকে যদি অম্বুবাচীত কোনোবা আহিব নোৱাৰিলে তেতিয়াহ'লে মন একেবাৰে দুখী নকৰিব, কাৰণ কামাখ্যা মন্দিৰত অম্বুবাচীৰ বাহিৰেও যি এতিয়া আগষ্ট মাহত আহি আছে দেওধনী মেলা বুলি কয়, দেওধনী মেলাৰো মই আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ' দেখিছে চাগে, আৰু যদি দেখা নাই তাৰেও মই অকণমান আপোনালোকক এই ভিডিঅ'টিৰ যোগেৰে দেখুৱাই দিম। দেওধনী মেলা হয়, তাত ইমান ভিৰ নহয়, চ' আপোনালোকে দেওধনী মেলা কাৰণে আহিব পাৰে। কেতিয়া হ'ব, আগষ্ট মাহতে হয়, 17-18 এনেকুৱা তাৰিখতে হয়, সেইটোৰ বিষয়েও বাৰু আপডেট দিম। আৰু তেওঁলোকৰ চেনেলত থাকিলেতো আপুনি গম পায়ে থাকিব যে কেতিয়া কি মেলা বা কি আছে। চ' কামাখ্যা মন্দিৰত মেইনলি অম্বুবাচী মেলা, ছেকেণ্ড টু দেওধনী মেলা, য'ত মানে ভক্তসকল বহু লোক আহে তাতে। চ' আপোনালোকে আৰু তেতিয়া মন্দিৰৰ দুৱাৰ বন্ধও নাথাকে, মন্দিৰ খোলা থাকে, চ' আপোনালোকে ধুনীয়াকৈ আহি মেলা চাব পাৰিব, পূজা চাকি বন্তি জ্বলাব পাৰিব। এণ্ড থাৰ্ড হ'ল আপোনাৰ জানুৱাৰী মাহত যি পুহৰ মাহত হয় পুহন বিয়া বুলি কয়, কামেশ্বৰ কামেশ্বৰীৰ বিয়া। চ' তেতিয়াও মন্দিৰ বন্ধ নাথাকে, মন্দিৰ খোলা থাকে। এই তিনিটা পৰ্ব মানে বহুত ডাঙৰকৈ হয়, আৰু লগতে দুৰ্গা পূজাত নৱৰাত্ৰিটো হয়, যিহেতু সকলোতকৈ মেইন হয় কুমাৰী পূজা। চ' সবচে মেইন হতা হে কুমাৰী পূজা। চ' কামাখ্যা মাক কামাখ্যা মা মানে খুশ থাকিবলে কুমাৰী পূজা যেতিয়া কৰিব বাস মাৰ আশীৰ্বাদ আপোনালোকে নিশ্চয় পাই যাব। চ' সেইটোৱে কথা। চ' মাৰ ওচৰত আহিলেতো সকলোৰে মনটো ভালেই লাগে। তো কোনোবাই যদি গুৱাহাটীলৈ আহি কামাখ্যালৈ অহা নাই নিশ্চয় আহক। আৰু মই যে এতিয়া চেনেলৰ যি দুটা কথা কলো সেই তেওঁলোকৰ লগত কণ্টেক্ট কৰক সোনকালে, তো আপোনালোকে মহাপ্ৰসাদ সোনকালে পাই যাব। সো জো ভি ভক্ত হে অগর আপ গুৱাহাটী আতে হো তো কামাখ্যা মন্দির পে জরুর আইয়ে, আর আপকো অগর অম্বুবাচী কা বস্ত্র চাহিয়ে তো উন লোগো সে জরুর কন্টেক্ট কিজিয়েগা, ঠিক হ্যা। ওকে ধন্যবাদ, আর সকলে ভালকে থাকক, হ্যাপি থাকক, আর ভিডিও গুলো চাই থাকিব। ময়ো কামাখ্যার উপর মাঝে মাঝে ভিডিও দিও, আর যেহেতু একচুয়ালি মোর ডেটা ঢুকাইছিলে সো মই মন্দির যাব নোৱাৰো কারণে মই তেনেকে ভিডিও গুলো দিয়ে আছো, কিন্তু তেওঁলোকে একদম লাইভ ভিডিও দিয়ে কারণ তেওঁলোকে তাতেই থাকে যেহেতু কামাখ্যা মন্দিরতে। সো ঠিক আছে ফ্রেন্ডস, বাই বাই, গুড নাইট, আর সকলে হ্যাপি থাকক, ভালকে থাকক, মা কামাখ্যায় সকলকে ভালকে রাখক, ধন্যবাদ। 27-28 कोई भी टिकट काउंटर नहीं खुलेगा, एक ही लाइन खुला होगा, वो है जनरल लाइन। जनरल लाइन से आप लोग दर्शन कीजिए, अंदर में जाइए, पुजारी आप लोगों को लगा देगा वो सिंदूर, थोड़ा गुप्त रखिए। महाप्रसाद के लिए 25 को लाइन लगाना होगा क्या, जो जनरल लाइन है कब से लगेंगे लाइन? तो आप लोग मंदिर में आइए, मंदिर में आके पूरा गाइडनेस मिल जाएगा। जो लोग बंदा अभी यहाँ पे आने के लिए कोशिश कर रहे हैं अम्बुबाचा मेले के दौरान में, तो आपको कहना चाहता हूँ कि आसपास रहने के लिए जो भी गेस्ट हाउस वगैरह है मंदिर की तरफ से, ये पहले से ही बुकिंग चलता है, मतलब 2-3 महीना पहले से बुकिंग चलता है अभी।